এই ক্লাসরুমত বাইদেউৰ বাইদেউৰ ৰুমত লগাবলে টিভি দিছিলে নেকি আপোনালোকে? বাইদেউৰ ৰুমত কিয় টিভি লগাইছে? নহয় ৰাখি লগ নাই থৈ দিম। হ'লেও আপুনিতো গোটেই টিভিবিলাক লগা বুলি কৈছে, ক'ত লাগিব? লাইব্ৰেৰীটো ক'ত আছে? আপুনি যে বারে বারে এই বস্তুটো সহি করাবলে লৈ আনি আছে, আপুনি এইবিলাক চোৱা নাই? আপুনি চারিবার ডিসি এজনের ওচৰলৈ আহিছে, মানে এইটো গোটেইবোৰ যে গোপাত ফাঁকি কথা কৈ পেলাই যে আপুনি আনিছে, আপোনাৰ লাজ লগা নাই? কিয় লাইব্ৰেৰীটো কিয় হোৱা নাই? এইটো কোটি গভৰ্ণমেণ্টক আপোনালোকে কিয় ঠগিছে? আপোনাৰ লাইব্ৰেৰীটো হোৱা নাই, আপুনি বস্তু লৈ লৈছে, আৰু আমি গোটেই গভৰ্ণমেণ্টক কৈ আছোঁ, এইখন ফটো, এয়া ফটো চাওক আপুনি, তিনিটা একেধৰণৰ, এইটোতো বাইদেউ কমচে কম ইয়াত তিনিটা বেলেগ আছে, আপোনাৰ একেটা চাইজৰ টিভি দেখিছেনে? এনেকৈ আপোনালোকে গভৰ্ণমেণ্টক ঠগিছে? লাইব্ৰেৰী হোৱা নাই, লাইব্ৰেৰী হৈছে বুলি কৈ দিছে, বস্তু আনি বস্তু লগোৱা নাই, বস্তু লগোৱা বুলি 15 লাখ টকা আপোনালোকে আমাৰ পৰা এতিয়ালৈকে চাৰিবাৰ উভতাই পঠাইছোনে নাই? তাৰমানে আপুনি এজন ডিচিক গোটেই ডিপাৰ্টমেণ্টৰ কিটো গতিত আপুনি ঠগিছে? তেওঁ ইনফৰ্ম কৰি গৈছে নে নাই? তেওঁ চিনিয়ৰক ইনফৰ্ম কৰিছে নে নাই? কৈছে, মই কৈ গৈছে। কিমান দেৰিলে? গোটেই দিন আজি নাহিবই নে কি? সেইটো ব্লকলৈ যাম, ব্লকলৈ যাওঁ বুলি গ'ল, কাম আছে বুলি। কি কাম আছে ব্লক? এইটো সময়ত নিয়মতে তেওঁ এইটো স্কুলৰ হেৰি সময়ত থাকিব লাগিছিল না? এইটো ব্লকলৈ গ'লে এইটো হেৰিৰ পৰা খবৰ ল'ব লাগে, খবৰ দিব লাগে নিজৰ চিনিয়ৰ। বাইদেউৰ ৰুমত লগাবলৈ টিভি দিছিলে নেকি আপোনালোকে? বাইদেউৰ ৰুমত কিয় টিভি লগাইছে? নহয় এনেই ৰাখি লগোৱা নাই, থৈ দিম। হ'লেও আপুনিতো গোটেই টিভিবিলাক লগা বুলি কৈছে, ক'ত লাগিব? লাইব্ৰেৰীটো ক'ত আছে? ইঞ্জিনিয়াৰ ছাৰ কৈ থাকে এইটো দিব লাগে, সেইটো দিব লাগে, মই একদম সভাপতি কওঁ যে আৰু এইটো কৰিব লাগিছিলে, সোনকালে হ'ব লাগে, মোক কৈ আছে, ফোন কৰি আছে ওপৰৰ পৰা। আপুনি কি কৈছে, কি কৰে, কি
তাৰ মতে কৈছে ইঞ্জিনিয়াৰ কৈছে বোলে এইটো কাম বাইদেউ খুলিছে যে কামবিলাক হৈছে নাই বাইদেউ কৈছে নাই হোৱা কামবিলাক আধা টুকুৰা হৈ আছে মই কৈছোঁ যে বস্তু বোলে আধা টুকুৰা হৈ আছে তাৰপিছত মানে কি ইঞ্জিনিয়াৰ কৈছে যে বোলে আপুনি হৈছে বোলে সেইটো দিয়ক আমাৰ বোলে বিল বা হেৰি হোৱা নাই কিবা কিবি হোৱা নাই এইবিলাক কৈ আছে মানে নোহোৱাকৈ ইঞ্জিনিয়াৰে কৈ আছে প্ৰেচাৰ দিলে এতিয়া তেখেতে ভয় খাই পেলাই সেইটো কৰি দিছে কামটো আজিলৈকে হোৱাই নাই কোন কোন ইঞ্জিনিয়াৰ প্ৰেচাৰ দিছে এদিনে হেৰিয়ে কৈছে কি ধন্তি বৰুৱা হা ধন্তি বৰুৱা অ'কে ধন্তি বৰুৱা কোন আপুনি কি হয় তো আপুনি চোৱা নাই বস্তুবোৰ ইঞ্জিনিয়াৰ যে এইবিলাক দিছে আপুনি চোৱা নাই প্ৰথমতে আহিছিলোঁ ফাউণ্ডেশ্যন টাইমত আহিছিলোঁ আপুনি যে বারে বারে এই বস্তুটো সহি করাবলে লৈ আনি আছে আপুনি এইবিলাক চোৱা নাই আপুনি চারিবার ডিসি এজনের ওসরলে আহিছে মানে এই গোটেইবোৰ যে গোপাত ফাঁকি কথা কৈ পেলাই যে আপুনি আনিছে আপোনাৰ লাজ লগা নাই লাজ লগা নাই আপোনাৰ আমি কৈ আছোঁ মানে এতিয়া হৈ যাব লাগিছিল আপোনাৰ আগতে হৈ যাব লাগিছিল ইমান দিনৰ পৰা মানে হেৰি কৰি আছে কাৰণ আমি যদি কওঁ কিবা এটা মাজতে কি কৰিলে অলপ বেকা কৰিছে বেকা কৰিছে বোলে এইটো এনেকুৱা বেকা হৈ আছে এইটো বেকা কিয় কৰিছে তাৰপিছত মানে তেখেতলোকে আকৌ ভাঙি পেলাই সেইটো কোন আছে মই বোলো এদিন ক'লো মই সিহঁতৰ ল'ৰাজনক বোলো এইটো বেকা হৈ আছে আপুনি কিয় এনেকুৱা কৈছে ল'ৰাজনে কৈছে বোলে এইটো বেকা হ'ল মই বোলো কাৰ এপাত লগাই দিয়ক আমাৰতো স্পীড লাগে না কামবিলাক কিয় লাইব্ৰেৰীটো কিয় হোৱা নাই এইটোৰ প্ৰতি গভৰ্ণমেণ্টক আপোনালোকে কিয় ঠগিছে আপোনাৰ লাইব্ৰেৰীটো হোৱা নাই আপুনি বস্তু লৈ লৈছে আৰু আমি গোটেই গভৰ্ণমেণ্টক কৈ আছোঁ এইখন ফটো এয়া ফটো চাওক আপুনি তিনিটা একে একেধৰণৰ এইটোতো বাইদেউ কমচে কম ইয়াত তিনিটা বেলেগ আছে আপোনাৰ একেটা একেটা চাইজৰ টিভি দেখিছেনে এনেকৈ আপোনালোকে গভৰ্ণমেণ্টক ঠগিছে লাইব্ৰেৰী হোৱা নাই লাইব্ৰেৰী হৈছে বুলি কৈ দিছে বস্তু আনি বস্তু লগোৱা নাই বস্তু লগোৱা বুলি 15,00,000 টকা আপোনালোকে আমাৰ পৰা এতিয়ালৈকে চাৰিবাৰ মই আপোনাক চাৰিবাৰ উভতাই পঠাইছোঁ পঠাইছোঁনে নাই তাৰমানে আপুনি এজন ডি চিক গোটেই ডিপাৰ্টমেণ্টৰ কিটো গতিত আপুনি ঠগিছে বাইদেউ চাওক আপুনি লাইব্ৰেৰীটো হোৱা নাই জেগাত লাইব্ৰেৰীটো হোৱা বুলি কৈ দিছে তেওঁ লাইব্ৰেৰীটো হোৱা বুলি একদম পূৰা গোটেই বস্তু বিল চিল প্ৰচেছ কৰি এই গোটেই বস্তু বাহিনীব লৈ লৈছে সেইটো জানো এগৰাকী শিক্ষয়িত্ৰী হিচাপে ভাল কথা হৈছে কিন্তু কামটো নকৰে এতিয়া ধৰি লওক টিভি ফটো লাগে এইটো লাগে সেইটো লাগে মই কিনি আনি যেনে তেনে মানে হেৰি কৰি দি পঠিয়াইছোঁ মানে প্ৰেচাৰ আপোনাক দি আছে যে এইটো ফটো লাগে এইটো হেৰি লাগে মানে হেৰি কৰা নাই কাম বুলি কৰা নাই কামটোতো হোৱা নাই নহয় বাইদেউ কমপ্লিট হয় নহয় আৰু আপোনালোকেতো গভৰ্ণমেণ্টৰ কামটো হোৱা বুলি কৈ দিছে ইমান সঘনাই মিটিং কৰি আছোঁ কিমান বাৰে বাৰে এম ডি চাৰে ইমান এতিয়াতো বাইদেউ মইতো পুলিচ কেছ দিম এতিয়া আপোনাৰ স্কুলত যে এই বস্তুটো নোহোৱাকৈ যে আপোনালোকে গভৰ্ণমেণ্টক মিছলিড কৰি আছে মই এতিয়া পুলিচত কেছ দিম বলক আপুনি আৰু স্কুললৈ গৈছে মন্টিং কৰা নাই এনেই টিভিটো সেই তেনেধৰণে থৈ দিছে কৈছিলে আহি নাপালো আৰু এইটো 3 নম্বৰ টিভিটো কি বাইদেউ ৰুমত আপুনি এটা কথা দেখিছেনে ডাঙৰীয়া ফটো আপোনাৰ যোনটো ৰিপৰ্ট আপুনি দিলে সেইমতে ফটো টিভি কোনো এটা জেগাত টিভি লগা নাই আৰু আপুনি ইয়াত একদম লিখি দিছে যে আপুনি ভেৰিফাই কৰিছে ঘৰৰ পৰা হেৰি কৰিছে আপুনি লিখিছে ইয়াত কি বুলি লিখিছে আপুনি টিভি ইনষ্টলেশ্যন ইজ ভেৰিফাইড এণ্ড ফাউণ্ড টু বি কাৰেক্ট এজন ৰেছপনচিবল গভৰ্ণমেণ্ট অফিচাৰ হিচাপে এইটো ভাল কাম কৰিছেনে আপুনি গভৰ্ণমেণ্টক আপুনি মিছলিড কৰিছে আপুনি লাইব্ৰেৰীবিলাক হোৱা নাই সেই লাইব্ৰেৰীবিলাক হৈ যোৱা বুলি কৈছে এতিয়া মৰিগাঁৱৰ বিভিন্ন হেৰিলৈ আমি যাম প্ৰতিটো জেগাত কি কি ওলাই ঠিক নাই এনেকৈ গোটেই শিক্ষা বিভাগটোক আপুনি বদনাম কৰিছে
নাপায় নহয় তেনেকুৱা কৰিব। আৰু আপোনালোকৰ প্ৰিন্সিপালক মোক আহি লগ ধৰিবলৈ দিব কাইলৈ।